বিদ্যা বুলি কোৱা নাই যে আমি খাই আছো বুলি কৈছো। খাবটো লাগিবই কাস্টমার হিসাবে, কিন্তু খোৱাটোৰ কাৰণে তাৰণা হৈছে। মই এইটোৱে কব কৈছো যে মূল্য বৃদ্ধি হৈছে মই মানি লৈছো। কংগ্ৰেছৰ চৰকাৰ দিনতো হৈছিল, আমাৰ দিনতো হৈছে, কিন্তু আমাৰ চৰকাৰে ট্ৰাই কৰি আছে আৰু মোদীজী আছে, যিহেতু আমাৰ বিশ্বাস আছে মূল্য বৃদ্ধি কমিব, আকৌ আমি কম মূল্যত খাদ্য সামগ্ৰী ক্ৰয় কৰিবলৈ সক্ষম হ'ম। মূল্য বৃদ্ধি চাওক, বিভিন্ন কাৰণ আছে। যেতিয়া যোগানটো কমে, আপোনালোকে জানে চাহিদা যেতিয়া বৃদ্ধি থাকে, যেতিয়া আমাৰ ক্ৰেতাটো বেছি হয়, কনজামশ্যনটো বেছি হয় বা ক্ৰেতাটো বেছি হয় আৰু বায়াৰ চেলাৰৰ কথা থাকে, আৰু বিভিন্ন কাৰণে শস্যটো কেতিয়াবা কমি যায়, বিভিন্ন কাৰণত হয়। কিন্তু আমাৰ বিশ্বাস আছে যেতিয়ালৈকে নৰেন্দ্ৰ মোদী থাকিব দেশৰ প্ৰধানমন্ত্ৰী হৈ, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত মুখ্যমন্ত্ৰী থাকিব, নিশ্চিতভাৱে আমি চৰকাৰৰ প্ৰতি আগ্ৰহ আছে। চৰকাৰে এই বিষয়ত অতি গুৰুত্ব দি অন্ততঃ গ্ৰাহক ৰাইজক কিছু সুৰক্ষা দিবলৈ সক্ষম হ'ব। ছয় জনগোষ্ঠীয় দাবী আছে, ছটা জনগোষ্ঠীয়ে ট্ৰাইবেল ষ্টেটাছ ডিমাণ্ড কৰে, আৰু তাৰে কেইবাটাও জনগোষ্ঠীৰ ক্ষেত্ৰত ট্ৰাইবেলসকলৰ যথেষ্ট মতবিৰোধ নাই। কিন্তু আহোমসকল, তেখেতলোকে ভাবে আহোমসকল যথেষ্ট আগবঢ়া, গতিকে আছে। কিন্তু এই মতবিৰোধ নাইকিয়া কৰিব পাৰি নেকি, সমিল মিলৰে নাইকিয়া কৰিব পাৰি নেকি, তাৰ কাৰণে দুই পক্ষৰ লগত আলোচনা কৰিবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশ দিছিলে, আৰু আজি তাৰেই অংশ হিচাপে প্ৰথমলানি আলোচনা আমি কৰিলোঁ। আলোচনা সৌহাৰ্দ্যমূলক হৈছে, শান্তিপূৰ্ণ হৈছে। এপ্লিকেশ্যন দিয়া আছিলে, এইটো 2018-19 দিয়া আছিলে, সেইটো কেছৰ ষ্টেটমেণ্ট ল'লে। আৰু যেতিয়া 21 তাৰিখে যিটো এপ্লিকেশ্যন দিছিলোঁ, সেইটো মানে ছাৰজন নাই বুলি কৈছে, আহিলে মাতে সিহঁতে মানে ইয়াৰ পৰা হেৰি কৰি পেলাই ডি জি বি ছাৰলৈ পঠাব। হিৰণ্য পাতৰ এজন মানে এইটো দাবাং বুলি যে কয়, ত্ৰিপুৰাৰ অচি হৈ আছিলে, সিয়েতো এই কামটো তেতিয়া তাত চলাই আছিলে। ৰফিকুল ইছলাম, ৰাহিলা খাতুন, নুৰুল ইছলাম, ৰাশিদুল ইছলাম, তেখেতলোকে এইবিলাকে কৰে আৰু তেখেতলোকৰ ওপৰত দিছিলোঁ মই, আৰু তেখেতলোকৰ ওপৰৰ ষ্টেটমেণ্টখিনিয়ে আজি ল'লে। আৰু 30 লাখ টকাটো যায়, মই নুৰ মহম্মদ নামৰ এজন মানে দালাল নগাঁৱৰ, সেইজনৰ পৰা সিহঁতৰ লগৰে এজন দালাল হয়, আৰু দালালজনৰ পৰা জানিব পাৰিছিলোঁ যে সিহঁতৰ ভিতৰৰ মানুহ হয়। যেতিয়া সিহঁতে কৈছিলে মোক যে তুমি নাজানা, এই 7 দিনৰ কাৰণে ইয়াত ষ্টেক কৰাইছে, কৰাই কিনি ৰুণানীও কাছে, আমাৰ চবৰ পৰাই মানে টকা উঠাই কিনি 30 লাখ টকা লৈছে। এই 30 লাখ টকাটো বোলে ক'ত দি কিনি সি বোলে আকৌ মানে ইয়াত ৰুণানীকে লৈছে, হয় 30 লাখ টকা মানে শ্বহীদ জাকিৰ দালালৰ পৰা। এতিয়া এইবাৰ ট্ৰেন্সফাৰ হোৱাৰ পাছত পইচাটো মানে চব দুনম্বৰী মানুহৰ পৰা উঠাইছে, উঠাই কিনি মানে সি আকৌ মানে লখিমপুৰত থকাৰ ব্যৱস্থা কৰি আছিলে কাক জানো দি কিনি। সি বাৰে বাৰে মানে যেতিয়াই তাৰ ট্ৰেন্সফাৰ হয় তেতিয়াই এইবিলাকত মানে কৈ কিনি টকা লৈ মানে আকৌ তাতে মানে থাকি কিনি সি আকৌ কামখিনি মানে আৰম্ভ কৰে, মানে তাৰ পৰা নাহে আৰু। জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত যিদিনা ঘটনা হৈছিলে তাৰ পিছদিনা মই CID-ক দি দিছিলোঁ। তাৰপিছত যিখিনি অসমৰ ৰাইজে বিচাৰিছিলে সেইটোৰ ভিত্তিত আমি CBI-ক তদন্ত ট্ৰান্সফাৰ কৰিবলৈ দিছিলোঁ। অলৰেডি প্ৰচেছ চলি আছে। যোৱা 3 দিনৰ ভিতৰত মই পাৰ্চনেলি যিখিনি CBI-ৰ ছিনিয়ৰ মষ্ট অফিচাৰ তেখেতসকলৰ লগত ফোনত কথা পাতিছোঁ। তেওঁলোকে কৈছে এইটো ফাইনেল ফেজত আছে, যদি এই সপ্তাহত নহয় ট্ৰান্সফাৰ অফ ইনভেষ্টিগেশ্যন অৰ্ডাৰটো নাহে তেতিয়া অহা সপ্তাহত মই নিজে দিল্লীত গৈ ডাইৰেক্টৰ CBI আৰু যিজন স্পেচিয়েল ডাইৰেক্টৰে এইটো চুপাৰভাইজ কৰে তেখেতৰ লগত বহি আমি কৰি ল'ম। এইটো এটা দীঘলীয়া প্ৰচেছ আছে। প্ৰচেছৰ মতে আমি যিখিনি চিঠি লিখোঁ এই চিঠি ডিপাৰ্টমেণ্টৰ পাৰ্চনেল এণ্ড ট্ৰেইনিঙত যায়, যিটোকে CBI-ৰ কণ্ট্ৰলিং ডিপাৰ্টমেণ্ট। কণ্ট্ৰলিং ডিপাৰ্টমেণ্টৰ পৰা ডাইৰেক্টৰেট অফ CBI কোৱাহে, CBI ইয়াত যিটো ব্ৰাঞ্চ আছে তাৰ পৰা তেওঁলোকে কমেণ্ট বিচাৰে। কমেণ্ট বিচৰাৰ পিছত তাৰ পৰা তেওঁলোকে আকৌ DOPT-ক লিখে, DOPT-য়ে ফাৰ্ডাৰ এইটো ফাইনেল অৰ্ডাৰটো কৰে ফৰ ট্ৰান্সফাৰ অফ ইনভেষ্টিগেশ্যন। আমি সেইটো যিমানখিনি পাৰে ইনভেষ্টিগেশ্যন ট্ৰান্সফাৰ অফ ইনভেষ্টিগেশ্যন এক্সপিডাইট কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু যেনেকৈ মই কৈছোঁ, যোৱা 3-4 দিনৰ ভিতৰত মই আৰু ADG CID আমি তাত যথেষ্ট ডিছকাছ কৰিছোঁ, আৰু যদি সেইটো এই সপ্তাহত নহয় তেতিয়া অহা সপ্তাহত মই দিল্লীত গৈ পাৰ্চনেলি এইটো ট্ৰান্সফাৰ কৰাই ল'ম। মেট্ৰিক এটা ক্লাছ পৰীক্ষা ধৰণে হ'ব, এইবাৰ আৰু মেট্ৰিক বুলি এটা বেলেগ পৰীক্ষা নহয়,
যেটো ক্লাসতে পরীক্ষা হয় ফেল পাস থাকিব কিন্তু স্কুলতে হব হয় এটা টেনৰ গুৰুত্ব না থাকিব ক্লাস টেনৰ পরীক্ষাটো থাকিবই থাকিব গটিকে কিন্তু লিভিং স্কুল লিভিং হাই স্কুল লিভিং এই স্কুল লিভিংটো আৰু নহয় প্ৰত্যেকগৰাকী অৰুণোদয় বেনিফিচিয়াৰীৰ পৰিয়ালত এইবাৰ আমি এটা লগো লগাই দিম অৰুণোদয় পৰিয়াল বুলি সবৰে অৰুণোদয় ফেমিলিৰ ঘৰৰ সন্মুখত এখন সাইনবোৰ্ড থাকিব অৰুণোদয় পৰিয়াল আৰু ধনী মানুহবিলাকে যোনে ভুলতে অৰুণোদয় লৈছে তেওঁলোকেও যাতে লাজতে অৰুণোদয়টো এৰি দিয়ে।